नमस्कार आपुन न्यूजले स्वागतम जना स्टुडियोत मय रीता मणि बरा ए मुटर एटा गुरुत्वपूर्ण खबर जदि हे आपुनार बंधन बैंकत लोन আছে তেনতে আপুনার বাবে এটা ডাঙৰ খবৰ বৰ্তমান সোশ্যাল মিডিয়াত ভাইৰেল হৈ আছে বন্ধন বেংকৰ লোন সমূহ ৰেহাই দিয়া হ'ব আৰু বন্ধন বেংক সমূহ বন্ধ হৈ যাব কিন্তু বন্ধন বেংকৰ কৰ্তৃপক্ষই জনায় যে বন্ধন বেংকৰ লোন সমূহ ৰেহাই দিয়া নহয় আৰু বন্ধন বেংক বন্ধ হৈ নাযায় আর বি আই মতে যেহেতু লকডাউন চলি আছে আৰু বৰ্তমান কৰোনা ভাইৰাছৰ প্ৰকোপ দিনক দিনে বৃদ্ধি পাই আহিছে সেয়েহে কিস্তি সমূহ এতিয়াই লোৱা হোৱা নাই কিন্তু কিস্তি সমূহ সম্পূৰ্ণৰূপে ৰেহাই দিয়া নাই বৰ্তমান বন্ধন বেংকৰ কৰ্তৃপক্ষই জনায়ছে এই কথা বন্ধন বেংকৰ কৰ্তৃপক্ষই এই কিস্তি সমূহ পিছত লব বুলি জনায়ছে আপোনালোকক কোনো ধৰণৰ উৰাবাতৰিত ভুল নাযাবলৈ আৰু বন্ধন বেংকৰ লোন সমূহ পৰিশোধ কৰিবলৈ জনায়ছে কৰ্তৃপক্ষই আপোনালোকৰ বাৰু বন্ধন বেংকত লোন আছেনে যদি আছে কমেন্ট কৰি জনায় যাব আৰু আমাৰ এনে ধৰণৰ নতুন নতুন ভিডিঅ' পাবৰ বাবে আমাৰ চেনেলটো সাবস্ক্রাইব কৰি দিব ধন্যবাদ।